তোর বেয়া আপুনি দেখো দেই মই মানে আজি ভিডিঅ'টোত বেলেগ কিবা এটা হ'ব মই এইটো সপোন দেখি আছোঁ কি দেখিছোঁ আপোনালোকে কি হ'ব চাওক মই বহুত ভয় খালোঁ পানীটো খাই লৈছোঁ মোৰে জান কিয় কৰা অভিমান তোমালে মৰম সাগৰৰ সমান মোৰে জান বুজাবলে টান তোমালে মৰম আকাশৰ সমান চালে আপোনালোকে ইয়াৰ পিছত মই নকওঁ মোৰ মায়ে ক'ব আপোনালোকে ভিডিঅ'টো অনুগ্ৰহ কৰি শেষলৈকে চাব মায়ে কৈছে যেতিয়া শেষলৈকে চাই দিব ভিডিঅ'টো এণ্ডিঙলৈ চাওক তেন্তে এণ্ডিঙলৈকে মানে চালে বহুত মজা লাগিব তেন্তে গাইজ লেটছ ষ্টাৰ্ট দি ভিডিঅ' ভবাই নাছিলো মোৰ দৰে তোমাৰ বুকুৰ সপোনবোৰো যে সাৰে থাকে জানাই নাছিলো মোৰ বাবে তোমাৰ হিয়াত প্ৰীতিৰ ধবুৰেও খেলি থাকে ভবাই নাছিলো হেল্ল' গাইজ ৱেলকাম বেক টু মাই চেনেল আৰু অসমীয়াত ক'বলৈ গ'লে সুস্বাগতম বন্ধুসকল আজি আছোঁ মই বৰ্তমান এটা মোৰ কভাৰ ভিডিঅ' অক্টোবৰ মাহৰ প্ৰথম কভাৰ ভিডিঅ' শ্বুটিঙত আছোঁ এতিয়া কৰিব লৈছোঁ আৰু বৰ্তমান প্ৰথম লোকেশ্যনত আছোঁ এয়া দেখিবলৈ পাইছে আমাৰ খাগৰিজান লোকেল এৰিয়া হাপেখাটিৰে এটা ঐতিহ্যমণ্ডিত শিৱ মন্দিৰ হয় আৰু লগত আছে আজি শ্বুটিঙত আছে মোৰ বহুত ভাল লগা এজন বন্ধু উৎপল গগৈ আমাৰ এয়া উৎপল গগৈ তাকে আজি বন্ধু কল্যাণৰ এটি অতি জনপ্ৰিয় গীত দীপলিনা ডেকাৰ ভবাই নাছিলো তাতে এটা ভবাই নাছিলো বহুত ট্ৰেণ্ডিঙত আছে চংটো আৰু দীপলিনা বা বুলি মানে কেনেকৈ পৰিচয় দিম আমাৰ অসমৰ সকলোৰে ডেকা ল'ৰাই আৰু আমাৰ হিয়াৰ আমঠু হাৰ্ট থ্ৰব জুবিনদাৰ হয় জুবিনদাৰ কণ্ঠও দিছে এই গানটোত ভবাই নাছিলো তো এটা কনচেপচুৱেল ভিডিঅ' আমি কৰিব গৈ আছোঁ এটা ইম'চনেল চং আপোনালোকে বিহাইণ্ড দি চিন যিমান পাৰোঁ দেখাম তো ফাৰ্ষ্ট আমি মন্দিৰটো এতিয়া ভিতৰলৈ যাম আৰু মন্দিৰটো বহুত ধুনীয়া হয় তো মন্দিৰটো আমি দেখাব বিচাৰিছোঁ আপোনালোকক সুরে খুন মায়া জাগি উঠে তুমি প্রজাপতি রোদে জানে তুমি চালিছোন যোন তৰা বুৰে পোহৰ সামৰে খুখাহেও ল'ব তোমাতে জিৰণি বন্ধুসকল এয়া দেখিবলৈ পাইছে আমাৰ নন্দী মহাৰাজ তো মোৰ ভালৰ কাৰণে আপোনালোকৰ ভালৰ কাৰণে কিবা এটা আমাৰ নন্দী মহাৰাজৰ কাণত কওঁগৈ বোলো চাই মনটো ভাল লাগিছে যিহেতু এইটো প্ৰথম শ্বুট কৰিছোঁ আমি মন্দিৰটোত আৰু এই মন্দিৰৰ নিচিনা পবিত্ৰ শিৱ মন্দিৰৰ নিচিনা পবিত্ৰ ঠাই ক'ত হ'ব পাৰে এয়া বহু বন্ধু সঁচাই এওঁৰ লগত ভাল লাগিছে বহুত নিমিষৰ লগৰটো পাইছোঁ তো কি ক'বা তাকে মন্দিৰটো আমাৰ হাপেখাটি অঞ্চলৰ এটা গৌৰৱ বুলি ক'ব লাগিব কাৰণ এইটো তোমাৰ বিভিন্ন ধৰণৰ ইয়াত মানে প্ৰতি বছৰ শিৱৰাত্ৰি পতা হয় ইয়াত আৰু বিভিন্ন ধৰণৰ ভক্তগণ আহে ইয়ালৈ আমি সঁচাই শিৱৰাত্ৰিয়ে ধুনীয়াকৈ পতা হয় আৰু মেইন প্ৰৱেশদ্বাৰ দৰ্জাখন বন্ধ কৰি থৈছে যিহেতু এতিয়া পূজাৰীজন নাই আমি আহক মোৰ বন্ধুজনৰ লগত কথা পাতোঁ আৰু বন্ধুজনৰ সুকীয়া প্ৰতিভা আপোনালোকক দেখাব বিচাৰিছোঁ তো তুমি এটা গান গাব লাগিব
গানটো বহি লওঁ নেকি আমি বহি লওঁ তো কি শুনাবা আমাৰ দৰ্শকসকলক শুনাই দিয়া কিবা গীত এটা গাই দিছোঁ আমাৰ সকলোৱে পৰিচিত ৰাকেশ আন্দাৰ এটি গীত গাই দিছোঁ গোৱা ও মোৰে জান কিয় কৰা অভিমান তোমালে মৰম সাগৰৰ সমান ও মোৰে জান বুজাবলে টান তোমালে মৰম আকাশৰ সমান শয়নে সপোনে তোমাকেই দেখো উশাহে নিশাহে তুমি এই বুকুত টোপনি তুলওঁ তোমাৰ নাম ও মোৰে জান ও মোৰে জান ধন্যবাদ খুবেই সুন্দৰ আৰু এই ল'ৰাজন মানে কি ক'ম আৰু সৰুৰ পৰাই মানে ইয়াৰ গান মানে স্কুলৰ ল'ৰা ছোৱালী পাগল হৈয়ে থাকে ইয়াৰ গান শুনি আৰু বিশেষকৈ মোৰ ভাল লাগে বহুত মোৰ বহুতেই ভাল লাগে ইয়াৰ গান শুনি আৰু এওঁৰ এটা ইউটিউব চেনেল নতুনকৈ খুলিছে উৎপল গগৈ বুলি ডেছক্ৰিপশ্যনৰ লিংকটো দিয়া আছে যিহেতু নতুন চেনেল মোৰ বন্ধুৰ চেনেল গভিনী চাওক উঠি অহা প্ৰজন্ম হয় আৰু তো আপোনালোকৰ পৰা ছাপৰ্ট বিচাৰিছোঁ ময়ো বিচাৰিছোঁ উৎপলেও বিচাৰিছে তো সকলোৱে গৈ উৎপল গগৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব নতুন নতুন ভিডিঅ' আহিছে যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব লাইক কৰিব আৰু মোৰ বন্ধু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ তো বিহাইণ্ড দ্য চিন হৈ আছে ফাৰ্ষ্ট শ্বুটটো যিহেতু কমপ্লিট হ'ল আজি গোটেই শ্বুটখিনি আমি কমপ্লিট কৰিব লাগিব তো আপোনালোকে ভিডিঅ'টো চাই থাকক তো গাইজ এতিয়া আমাৰ একদম ভিডিঅ'টোৰ যিটো ষ্টাৰ্টিং শ্বট সেইটো লৈ আছোঁ আৰু এইফালে আমাৰ ভিডিঅ'গ্ৰাফাৰ আছে ভিডিঅ'গ্ৰাফাৰ আমাৰ নিমেশ ব্ৰ হাই দে কৈ দে ব্ৰ তো আমাৰ নিমেশ ব্ৰ বহুত কষ্ট কৰি আছে ল'ৰাটোৱে আৰু আমাৰ ভিলেন মিষ্টাৰ ভিলেন এইটো আমাৰ ভিলেন হয় বন্ধু আমাৰ কল্লুল ভাই তো কেনেকুৱা লাগিছে শ্বুটটো কৰি ভালে লাগিছে আদৰি লোৱাটো বিচাৰিছোঁ সকলোৱে যাতে ভিডিঅ'টো আদৰি লয় অতি সোনকালে আহি আছে তো ষ্টে টিউন গাইজ আমাৰ হিৰইনৰ মূৰ বিষাই গৈছে বহুত কষ্ট কৰিছে বেচেৰীজনী ভোক লাগিছে কিবা খাবা আমাৰ হিৰইনৰ ভাইটি হাই দা দি দিয়া ভাইটি তো গাইজ এই শ্বুট কৰি থাকোঁতে আমাৰ বন্ধু মোৰ জিগ্ৰী ড্ৰছ আমাৰ ৰিজ ভাইক লগ পাই গ'লো এই ৰিজ ভাই বাদ দিয়া তুমি মাছ খোলা চিনি পাইছা নে তো ল'ৰাটো নাহে মানে খুব জোৰ জবস্তি কৰি আজি ইয়াক লৈ আনিলোঁ তো বহুত কষ্ট কৰি লগ মই বিজি মানুহ বহুত বিজি থাকে ফোন কৰিলেও মানে ফোনটো নাপাওঁ মানে একচুৱেলি নহয় গাইজ সেনেকুৱা একো কথা নহয় আচলতে পৰহি পৰা ক'লে মোক কৈ আছে কভাৰ ভিডিঅ' শ্বুট হ'ব বাট আনফৰ্চুনেটলি মোৰ ডান্স কভাৰ এটা আহি গ'ল কি গানত কভাৰ ভিডিঅ' হৈছে গম পাইছেনে গানটো নাম পাহৰি গৈছে ল'ৰাটো নামটো পাহৰি গ'ল ল'ৰাটো ভবাই নাছিলো দীপলিনা বা চিনি পাই তো মই শুৱাতে ধৰি আছো তো বাহঁতে আমি চব হাত চলি যায় আমাৰ মোৰ ডান্স কভাৰ এটা আহি আছে তো আজি ইয়াৰো ডান্স কভাৰ শ্বুট হৈ আছে নীল আকাশ দাৰ এটা বহুত ধুনীয়া বাঙানীয়া চং ডান্স কভাৰটো ফালি দিব তো মোৰটো চাব ইয়াৰটো চাব চব মানে আপোনালোকে আশীৰ্বাদ কৰিব সিমানে থেংকছ এ লট লাভ ইউ Pair of jeans, a shirt or two. We didn't pack as if we weren't going back. It doesn't matter if it's true. I've got a feeling love will give us what we lack. The world is waiting up. The world is waiting heavy.
beyond our door. Yeah. And if it's not enough. আপোনালোকে অনা নাই মানে আমাৰ হিৰইনৰ কাৰণে নিশ্চয় হিৰইন বাইদেউ আহক বহক বহক প্লিজ এখন গ্ৰহণ কৰক প্লিজ এটা দবাই দিয়ক খকৰি নিচিনাকৈ পুৰা দবাই দিয়ক দেখিছেনে তুমি Home lights, the Stockholm lights, the Stockholm lights. Tomorrow feels a year away, like the seconds, the beginning and the end. But if in time it's yesterday, your picture's gonna bring it home to me again. The world is waiting up, the world is waiting half a step beyond our door. And if it's not enough, I wanna see the stuff the world has got in store. I wanna take it all in, I'm falling. The cityscape by night, wanna catch in my photos. Where you go, every corner. এইবোৰ কি পিন্ধি আছা তুমি আৰু কেইটা চিন আছে দুটা কি ক'বা তুমি মই কি ক'ম আৰু ভাল লাগিছে বহুত ভাল লাগিছে আজি তামাম লাগিছে তামাম মজা বঢ়িয়া হিৰইন বাইদেউ কিবা এটা ক'ব লাগিব তুমি কৈ দিয়া যে কি কৰি আছো আমি বৰ্তমান আমি বৰ্তমান শ্বুটিং কৰি আছো কি গানত কৰি আছো ভবাই নাছিলো আমাৰ দীপ্লিনা বাৰ ভবাই নাছিলোত কৰি আছো যথেষ্টখিনি মানে তাই ছোৱালীজনী মূৰ বিষাই আছে তথাপিও কৰি আছে তো মানি গৈছোঁ ভণ্টি আৰু তো ভিডিঅ'টো আপোনালোকে আশা ৰাখিছোঁ কি কৰিব লাগিব আকোৱালি লৈ যাম ইমানখিনি ক'ব লাগে নি তোমাৰ তো লাষ্ট শ্বটটো লৈছোঁ এইটো লোকেশ্যনত বহুত ধুনীয়া লোকেশ্যন লিখি লিখি থোৱা অলেখ কবিতাৰ শব্দ তোমাৰ আবেগৰে ভবাই নাছিলো মোৰ বাবে তোমাৰ বুকুৰ সপোনবোৰো যে সাৰে থাকে